রাজ্যত বান বিভীষিকার পিছত এতিয়া গড়াখহনীয়াই নৈপরিয়ার রাইজর জীবনলৈ আনিছে তীব্র সংকট। বানপানীত ঘৰ বাড়ি পশুধন সকলোবোৰ হেরুয়ার পিছত এতিয়া পুনৰ অন্য এক সমস্যার সৈতে যুঁজিবলৈ বাধ্য হৈ পৰিছে নৈপরিয়া রাইজ। বানে জুৰুলা কৰাৰ পিছত ডিব্ৰুগড় জিলাৰ মৰাদত বুঢ়ীদিহিং নদীৰ পানীয়ে কৰিছে তীব্র গড়াখহনীয়া। পলকতে বিভিন্ন অঞ্চলত খহিছে চপৰা চপৰে মাটি। মৰাণৰ পুৰণি আৰু নতুন বলাই গাঁৱৰ বুঢ়ীদিহিং নদীৰ তীব্ৰ গড়াখহনীয়াই ভাবুকি সৃষ্টি কৰিছে এতিয়া বৃহত্তৰ অঞ্চলটোলৈ। খহনীয়াৰ প্ৰকোপ ইমানেই বৃদ্ধি পাইছে যে আৰু মাত্ৰ দুইৰ পৰা তিনি মিটাৰ খহিলেই মূল মাথাউৰি পাবহি গড়াখহনীয়া। যদিহে মাথাউৰিত গড়া খহিবলগীয়া হয় তেতিয়া আৰু ৰক্ষা নাই বহুকেইখন গাঁৱৰ বাবে, যাৰ বাবে এতিয়া শংকিত হৈ পৰিছে বলাৰী অঞ্চলবাসীৰ ৰাইজ। বুঢ়ীদিহিং নদীৰ পানীও বাঢ়ি আছে, যিকোনো মুহূৰ্ততে মূল মাথাউৰি খহি পৰাৰ সম্ভাৱনা প্ৰায় প্ৰকট হৈ পৰিছে। মাথাউৰিটো কিবা কাৰণত খহি পৰিলে প্ৰায় অৰ্ধশতাধিক গাঁও প্লাবিত হৈ পৰাৰ লগতে লেপেটকটাত থকা গ্ৰেছকেকাৰ আৰু ডিব্ৰুগড় নগৰৰ প্ৰতিও ভাবুকি আহিব বুলি জনাইছে নৈপৰিয়া ৰাইজে। স্থানীয় ৰাইজে জলসম্পদ বিভাগৰ লগতে খোৱাং সমষ্টিৰ বিধায়কক এই বিষয়ে অৱগত কৰিছে যদিও কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছে নৈপৰিয়া ৰাইজে। অতি শীঘ্ৰে খহনীয়া ৰংখত পাৰ্কোপাইনৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় ৰাইজে এতিয়া সংবাদ মাধ্যমৰ জৰিয়তে দাবী তুলিছে। আমাৰ গাঁওখনৰ নতুন বলাই ওচৰতে গাঁও আছে, চুবুৰীও আছে কেইটামান। ইয়াত এইটো খহনীয়াটো বেছিদিন হোৱা নাই, এইটো হোৱা বানপানী যেতিয়া ভৰ বাৰিষা হৈছিলে তেতিয়া খহা নাই, যেতিয়া শুকাই গ'ল তেতিয়াৰ পৰা একদম যিটো ধৰণে খহিব দিছিলে একদম মিটাৰকৈ মিটাৰ গৈ আছে ডেইলি। ইয়াত মানুহ কোনো কাৰো খবৰ নাই যে নদীখন ইমান দূৰ পালেহি। বৰ্তমান আমি দেখিছোঁ এতিয়া এইকেইদিনৰ ভিতৰতে এইটো নাই, এতিয়া নিয়ে মানে একদম কাষৰ পালে মুঠাইটো কাষৰ মানে ক'ৰবাত আছে ডেৰ মিটাৰ, ক'ৰবাত আছে দুই মিটাৰ, ক'ৰবাত হয়তো এক মিটাৰো নহ'ব পাৰে, এনেকুৱা ধৰণৰ হৈ আছে। গতিকে এইটো প্ৰটেকশ্যন দিবলৈ হ'লে তেখেতসকলে আমাৰ এই বিভাগীয় ফালৰ পৰা আহি চাই যাব লাগে যে কণ্ডিশ্যনটো কি আছে, আৰু তেখেতসকলৰ যদি মানুহ নাই তে আমাৰ ৰাইজক দিয়ক গাঁতটো, যে কেনেকৈ পাকোপানী বনাব লাগে, কেনেকৈ আমাক ডিৰেকশ্যন দিয়ক, আমি বনাই দিম, আমি ইয়াত প্ৰটেকশ্যন দিবই লাগিব। কাৰণ এইটো আলি ভাঙি গ'লে বুলিয়ে অকল আমাৰ বলাগাঁও বুলি কথা নাই, গোটেই এৰিয়াটো ডিব্ৰুগড়লৈকে পৰি যাব মুঠতে। সেই গতিকে সেইখিনি যদি এতিয়া আগতীয়াকৈ যদি আমি চেভ নকৰোঁ তেতিয়াহ'লেতো পাছত কৰি লাভ নাই কথা। উল্লেখ্য যে বুঢ়ীদিহিং নদীয়ে এই অঞ্চলসমূহত জেঠ আহাৰ মাহত বিস্তৰ অঞ্চল প্লাবিত কৰি তুলিছিল। বানপানীৰ প্ৰকোপৰ পৰা কিছু সময়ৰ বাবে ৰক্ষা পৰিছিল যদিও এতিয়া নৈপৰীয়া ৰাইজে পুনৰ পানী শুকোৱাৰ পিছত নদীৰ গড়াখহনীয়াৰ সমস্যাৰ সৈতে মোকাবিলা কৰিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেলিটিৰ।